দোকানৰ বস্তু মানে আমি ইয়াতে কৰা বস্তু আপুনি আমি যদি কৈছোঁ মানুহখিনিক আমি মাতি দিম ডিষ্ট্ৰিবিউটটো কৰাই আমি কৰি দিম নহ'লে আপুনি এইটো পুলক লৈ পেলাই ক'ত বহি থাকিব নহ'লে বাৰু আমাৰ বিভাগৰ ফালৰ পৰা অৰ্থাৎ এগ্ৰিকালচাৰৰ ফালৰ পৰা প্ৰথমতে আমাৰ ফিল্ড ষ্টাফ গৈ পৰিদৰ্শন কৰি আহিছে আৰু তেওঁলোকে আমাক যেতিয়া অফিচত কৈছে আমি তেওঁলোকৰ কাৰণে প্ৰয়োজনীয় ঔষধখিনি আৰু আমি স্প্ৰেয়াৰ লৈ তাতে যোৱাকালিও সন্ধিয়াও গৈছিলোঁ আমি আৰু আজিও আমাৰ মানুহ তাতে আছে তেওঁলোকে স্প্ৰেয়িঙৰ কাম আৰম্ভ কৰিছে আৰু আশা কৰিছোঁ আজি আৰু কালিৰ ভিতৰত আমাৰ এই পাচৰিঘাট মহকুমাৰ অন্তৰত যিখিনি গাঁও আছে বা যিখিনি গাঁৱত আক্ৰান্ত হৈছে সেই গোটেইখিনি গাঁৱৰ আমি সুৰপোকটো আক্ৰমণ কৰিবলৈ সক্ষম হ'ম আৰু মই লক্ষ্য কৰিছোঁ সুৰপোকটোৱে আক্ৰমণ কৰিছে ঠিকে অকল গছৰ পাতশিলাহে খাইছে কিন্তু গছডাল এতিয়ালৈ কাটি পেলোৱা নাই আৰু এই অৱস্থাত যদি আমি আক্ৰমণটো ৰোধ কৰিব পাৰোঁ বা নিয়ন্ত্ৰণ কৰিব পাৰোঁ তেতিয়াহ'লে কৃষকৰ খুব এটা লছ নহ'ব তেওঁলোকে পথাৰত উৎপাদনটো পাব কিমান মাটি এতিয়ালৈ অনিষ্ট প্ৰায় এতিয়ালৈকে আমি 450 বিঘাৰ আমি ৰিপৰ্টটো পাইছোঁ হয়তো অলপ বাঢ়িব পাৰে কিন্তু আমি বেছিকৈ বাঢ়িব নিদিওঁ কাৰণ আমাৰ গোটেই ফিল্ড ষ্টাফ আমাৰ গোটেই জিলা মহকুমা ADO আৰু AEA গোটেইখিনি আমাৰ এতিয়া ফিল্ডৰ আছে আৰু তেওঁলোকে অতি সূক্ষ্মভাৱে নিৰীক্ষণ কৰি আছে আৰু য'তেই ঔষধৰ প্ৰয়োজন হৈছে আমি লগে লগে ঔষধখিনি দি আছোঁ আমি কৃষকক কি কি যোগান ধৰিছে আপোনালোকে কৃষকক আমি বৰ্তমান লাগতিয়াল ঔষধখিনি আৰু আমাৰ স্প্ৰেয়াৰ মেচিন আমি যোগান ধৰিছোঁ অলৰেডি আৰু যিসকলে আমাক মানে খবৰটো দিছে আমি খবৰ পোৱাৰ 1 ঘণ্টাৰ ভিতৰতে আমাৰ ফিল্ড ষ্টাফক আমি তাত পঠাইছোঁ পঠাই দি পেলাই আমি খবৰটো লৈছোঁ যদি আমি সুৰপোক বুলি নিশ্চিত হৈছোঁ আমি ততাতৈয়াকৈ তাতে ঔষধৰ যোগান ধৰাৰ ব্যৱস্থা কৰি দিছোঁ আমি যথেষ্ট ক্ষতি হৈছে কি ক'ব গোটেই যথেষ্ট ক্ষতি এইখিনি যিখিনি ক্ষতি দেখা গৈছে অকল গছৰ পাতশিলাহে খোৱা দেখা গৈছে কিন্তু মূল গছটো এতিয়াও আছে গতিকে আমি আজি আৰু কালিৰ ভিতৰত যদি আমি বস্তুটো নিয়ন্ত্ৰণ কৰিব পাৰোঁ তেতিয়াহ'লে কৃষকসকলে উৎপাদনটো পাব এতিয়া সেই অকল খামচা পথাৰ নাই অন্যান্য পথাৰতো এনে পোক ওলোৱাৰ খবৰ পোৱা গৈছে কি ক'ব আমাৰ মহকুমাৰ 4টা চাৰ্কুলৰ ভিতৰত আমি 2টা চাৰ্কুলত এতিয়ালৈকে ৰিপৰ্টটো পাইছোঁ এটা হৈছে দুনি চাৰ্কুল আৰু চিপাঝাৰ চাৰ্কুল তাতে টোটেল 7খন গাঁও হ'ব কিন্তু মেজৰ হিচাপে আমাৰ 1খন গাঁৱতো নাই আমি আশা কৰোঁ যে দিনতে আমি এইটো কণ্ট্ৰল কৰিম চিপাঝাৰত ক'ত হোৱা বুলি কয় চিপাঝাৰত বৰ আঠিয়াবাৰী আৰু 1খন গাঁৱত হৈছে তাতে পকাভাঙিপাৰা এই দুটাত আৰু এতিয়া তেওঁলোকে ঔষধৰ কাৰণে অলৰেডি আমাৰ জিলা অফিচত গৈছে আৰু হয়তো তেওঁলোকে ঔষধখিনি পালেই কিজানি এতিয়া আৰু সন্ধিয়া আমি স্প্ৰেয়িঙৰ কাম আৰম্ভ কৰিম য'ত আমাৰ কৃষি বিভাগৰ মানুহৰ লগত থাকিব আপোনালোকৰ মানুহ তাত গৈছে নে নাই গৈছে অলৰেডি আমাৰ তাতে ADO আৰু AEA তাতে যোৱাকালি নিজে পৰিদৰ্শন কৰিছে পকাভাঙিপাৰা আৰু আমাৰ এই বৰ আঠিয়াবাৰী আৰু তেওঁলোকৰ গোটেইখিনি ফিল্ড ষ্টাফ তাতে আছে এতিয়াও